নমস্কাৰ, আজি মহামানৱ মহাত্মা গান্ধীৰ জন্মদিন। একো নতুন কথা নহয়, সকলোৱে জ্ঞাত, সকলোৱে জানে, আৰু সকলোৱে আজিৰ এই দিনটো ধুমধামেৰে গান্ধী জয়ন্তীৰ নামত পালন কৰাও দেখা যায়। কিন্তু মোৰ আজি বিভিন্ন শিতানত অন্য এটা বিষয় লৈহে আপোনালোকৰ আগত প্ৰস্তুত কৰিম। আজি দেশৰ দ্বিতীয় প্ৰধানমন্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰীৰ জন্মদিন, আহকচোন তেওঁৰ বিষয়ে অলপ জানো। হয়, আজিৰ দিনটোত দেশৰ দ্বিতীয় প্ৰধানমন্ত্ৰী হিচাপে শাসনভাৰ গ্ৰহণ কৰিছিল লাল বাহাদুৰ শাস্ত্ৰীদেৱে। কঠোৰ শ্ৰম, কৰ্তব্যনিষ্ঠাৰ মাজেৰে নিজক প্ৰতিষ্ঠা কৰি যোৱা এইজন ব্যক্তিয়েই ভাৰতৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ মৃত্যুৰ পিছত খালী আসন পূৰাবলৈ ৰাইজৰ জল্পনা কল্পনাৰ জ্যোতি পেলাব পাৰিছিল। তেওঁৰ মহান দেশভক্তিৰ প্ৰতি শ্ৰদ্ধা জনাই দেশে তেওঁক 1964 চনত ভাৰত ৰত্ন উপাধিৰে সন্মানিত কৰিছিল। কথাতকৈ হাতে কামে আগবাঢ়ি যোৱাটোৱে মহান এনে আদৰ্শৰে লাল বাহাদুৰ অনুপ্ৰাণিত আছিল বাবেই তেওঁৰ বাসভৱনৰ সন্মুখত মাটিডৰাত ফুলনিৰ সলনি ৰূপান্তৰিত কৰিছিল ঘেঁহু পথাৰলৈ। তেওঁ স্বাধীনতা যুঁজাৰু আছিল। লাল বাহাদুৰ শাস্ত্ৰীৰ জন্ম 1904 চনৰ 2 অক্টোবৰ তাৰিখে উত্তৰ প্ৰদেশৰ বাৰাণসী জিলাৰ মোগলচৰাই গাঁৱত। লাল বাহাদুৰ শাস্ত্ৰীয়ে 1927 চনত বিয়া কৰাইছিল ললিতা দেৱীক। বৈবাহিক জীৱনৰ চিন হিচাপে তেওঁলোকৰ 4জন ল'ৰা আৰু 2জনী ছোৱালী সন্তান প্ৰাপ্তি হৈছিল। 1964 চনৰ 27 মে'ত নেহৰুৰ মৃত্যুত তেওঁকে ভাৰত ৰাষ্ট্ৰৰ প্ৰধানমন্ত্ৰীৰ ৰাজমুকুট পিন্ধাই দিছিল। মাত্ৰ 18 মহীয়া ৰাজত্বকালতে তেওঁ এজন দক্ষ আৰু বিচক্ষণ ৰাজনীতিবিদ হিচাপে ভাৰতত খ্যাতি ৰাখিছিল। 1965 চনৰ ছেপ্টেম্বৰত পাকিস্তানে কাশ্মীৰ আক্ৰমণ কৰিলে, ভাৰতেও প্ৰত্যুত্তৰ দিলে আৰু ভাৰত বিজয় হ'ল। লাল বাহাদুৰ শাস্ত্ৰী 1964 চনৰ 10 জানুৱাৰীত নিশা শুই থকা অৱস্থাতেই শেষ নিশ্বাস ত্যাগ কৰিছিল। বিপুল মজুমদাৰ, গুৱাহাটী।